Hello and welcome back to my channel. মই প্ৰাৰ্থনা আৰু আজি মই লৈ আহিছো আনিটি ভিডিও য'ত মই দেখাম কেনেকৈ পাৱাৰপইণ্টত ৱেডিং ইনভিটেশ্যন বা এনি কাইণ্ড অফ ইনভিটেশ্যন বনাব পাৰি। সো এইখন ইনভিটেশ্যন মই বনাইছো কিন্তু ইনভিটেশ্যনৰ কথা মই এটোৱে কম যে সাপোজ আপুনি পাৱাৰপইণ্টৰ কোৱেশ্চনটো লাষ্টলৈ থলে প্ৰথমতে এক্সেল বা ৱৰ্ডৰ কোৱেশ্চনটো কৰি ললে তাৰ পিছত লাষ্টত পাৱাৰপইণ্টটো কৰিছে। সো এই ৰিমেইনিং সময়খিনিত আপোনালোকে কেনেকৈ এখন ইনভিটেশ্যন কাৰ্ড বনাব পাৰে সেইটো ডিপেন্ড কৰিব আপোনালোকৰ স্পীড আৰু ক্ৰিয়েটিভিটিৰ ওপৰত। কাৰণ চাওক এটা কুৱেশ্চনত ম্যাক্সিমাম আপোনালোকে 15 মিনিটকৈ পাব। সো সেইখিনি সময়তে আমি বৰ বেছি হাইফাইকে আমি বনাব নোৱাৰিম কাৰণ সময়ৰ অভাৱ আৰু টুলছৰো অভাৱ। কাৰণ আমাক ডিফল্ট টুলছেৰে বনাব লাগিব যোনখিনি এক্সিস্টিং পাৱাৰপইণ্ট বা ৱৰ্ডত থাকে সেইখিনিৰে বনাব লাগিব। আমাকতো ইন্টাৰনেটৰ এক্সেছ নিদিয়ে যে আমি গৈ পেলাই গুগলত ডাউনলোড কৰিম কিবা বেকগ্ৰাউণ্ড। সো এক্সিস্টিং পাৱাৰপইণ্টত ডিফল্ট যি টুলছ আছে যি শেপছ আছে ৱৰ্ড আৰ্ট আছে সেইবোৰ দিয়ে আমি বনাব লাগিব। সো আহকচোন মই এখন ইনভিটেশ্যন কাৰ্ড কেনেকৈ বনালো সেইটো দেখাও। আপোনালোকেও প্ৰেক্টিছ কৰিব যে 15 মিনিটছত আপোনালোকে এখন ইনভিটেশ্যন কাৰ্ড কেনেকৈ সজাই তুলিব পাৰে। এই ভিডিওটোৰ পৰা আইডিয়াটো লৈ আপোনালোকে নিজৰ ক্ৰিয়েটিভিটিটো এপ্লাই কৰি চাব তেতিয়া দেখাত আৰু ভাল হ'ব আৰু বহুত ইউনিক হ'ব। সো লেটস ষ্টাৰ্ট আৱাৰ ভিডিও। সো প্ৰথমতে মই এখন স্লাইড এড কৰিম। ইয়াতে নিউ স্লাইডত গৈ পেলাই ব্ল্যাঙ্কতে সিলেক্ট কৰিম। যেহেতু ডিজিটেল কাৰ্ডবিলাকৰ আমি হাইটটো বেছি দেখা পাওঁ দেন দ্য উইথ। সো মই ডিজাইনত গৈ পেলাই স্লাইড অৰিয়েণ্টেশ্যনটো পৰ্ট্ৰেটত সিলেক্ট কৰি ল'ম। তাৰপিছত এতিয়া মই ডিজাইনবোৰ কৰি যাম। তো মোৰ ফাৰ্ষ্ট ষ্টেপটো হৈছে যে এই ডিজাইনৰ এই ষ্টাইলছখিনিৰ পৰা কোনোবা এটা ষ্টাইল সিলেক্ট কৰা আৰু মই সিলেক্ট কৰিম এইটো কাৰণ ইয়াতে এটা ফ্লোৰেল প্ৰিণ্ট এটা দিয়ে। এইটো সিলেক্ট কৰি পেলাই মই ইয়াতে যাম বেকগ্ৰাউণ্ড ষ্টাইলছত গৈ পেলাই এই ডিজাইনটোৱে ডিফাৰেণ্ট কালাৰ্ছত দেখা পাম। এইটো অকণ হোৱাইটিছ এইটো অলপমান ক্ৰীম কালাৰ মই হোৱাইটটো সিলেক্ট কৰিছোঁ। তাৰপিছত ফৰ্মেট বেকগ্ৰাউণ্ডত যাম। ফৰ্মেট বেকগ্ৰাউণ্ডত গৈ পেলাই ট্ৰান্সপাৰেঞ্চিটো অলপমান বঢ়াই দিম যাতে বেছি ডিষ্টিংক্ট নহয় মানে ডিজাইনটো। তাৰপিছত ক্লোজ কৰি ল'ম। এই অকমান ব্লাৰ হৈ গৈছে দেখিছেনে। তাৰপিছত মোৰ নেক্সট ষ্টেপটো হৈছে বৰ্ডাৰটো। ইয়াতে মই বৰ্ডাৰ অলপমান ডিজাইনত দিবলৈ বিচাৰিছোঁ। সো মই কি কৰিম প্ৰথমতে ইনচাৰ্টত গৈ পেলাই টেক্সট বক্স ইনচাৰ্ট কৰিম এটা ইয়াতে কৰ্নাৰত ইনচাৰ্ট কৰি পেলাই আকৌ ইনচাৰ্টত যাম। ইনচাৰ্টত গৈ পেলাই এই যোনটো সিম্বল আছে সেইটো সিলেক্ট কৰিম। সিম্বলটো সিলেক্ট কৰি পেলাই এৰিয়েলত যাম। ইয়াতে ফন্টটো সিলেক্ট কৰিম এৰিয়েলত গৈ পেলাই আমি অকমান তললৈ স্ক্ৰল কৰিম। তললৈ স্ক্ৰল কৰিলে দেখিম আমি বহুত কেইটা ডিজাইন তাৰ ভিতৰত মই এইটো সিলেক্ট কৰিছোঁ। এইটো ইনচাৰ্ট কৰিলোঁ ক্লোজ কৰিলোঁ। বহুত সৰুকৈ আহিছে সো মই এইটো ক্লিক কৰি পেলাই ফন্ট সাইজটো বঢ়াই ল'ম। তাৰপিছত এইটো ক্লিক কৰি পেলাই কন্ট্ৰল ডি ক্লিক কৰিম ডুপ্লিকেট ডিজাইনছ ক্ৰিয়েট কৰিবলৈ আৰু মই 3বাৰ ক্লিক কৰিম যাতে টোটাল 4টা ডিজাইন আহক আৰু এই 4টাই মই প্লেস কৰি দিম 4টা কৰ্নাৰ্ছত। এইটো 4টা কৰ্নাৰতে মই 4টা ডিজাইন দিলোঁ। তাৰপিছত আকৌ ইনচাৰ্টত যাম। ইনচাৰ্টত গৈ পেলাই শেপছত গৈ পেলাই ইকুৱেশ্যন শেপছৰ তলত মাইনাছ সাইনটো আছে এইটো দি পেলাই এনেকৈ ক্লিক কৰি ড্ৰেগ কৰি দিম। সিমিলাৰলি এইটো ক্লিক কৰি পেলাই আমি কন্ট্ৰল ডি 3বাৰ ক্লিক কৰিম। তাৰপিছত এনেকৈ 4টা সাইডত আমি দি দিম। এইটো ৰোটেট কৰি ল'লোঁ ৰোটেট কৰি পেলাই সিধা কৰি ল'ম। সিধা কৰি পেলাই এইটো আনিম এনেকৈ প্লেস কৰি দিম আৰু সৰু হৈ থাকিলে আমি এইটো ইলংগেট কৰি দিম এনেকৈ। সো আমাৰ বৰ্ডাৰটো হৈ গ'ল দেখাত অলৰেডি ধুনীয়া লাগিছে। এতিয়া আমি কি কৰিম এই শেপছত গৈ পেলাই এই বেনাৰ্ছৰ পৰা এইখন সিলেক্ট কৰিম আৰু ইয়াতে এনেকৈ প্লেস কৰি দিম। প্লেস কৰি লৈ এটোত ক্লিক কৰি ফৰ্মেটত যাম। ফৰ্মেটত গৈ পেলাই এই এমটি বক্স এটা সিলেক্ট কৰি ল'ম। সিলেক্ট কৰি পেলাই শেপ এফেক্টছত গৈ পেলাই শ্যাডো কোনোবা এটা সিলেক্ট কৰি দিম আমি। ইয়াতে অকমান শ্যাডো আহি যাব। তাৰপিছত ইয়াতে আমি ক্লিক কৰি টাইপ কৰি ল'ম wedding invitation টাইপ কৰিলো। এইটো আমি ফন্ট আৰু ফন্ট সাইজ আমি সলাই দিব পাৰো যোনটো ইচ্ছা। গেব্ৰিওলা বুলি এটা ফন্ট আছে হেতুত মই ক্লিক কৰিছো আৰু অলপমান সাইজটো বঢ়াই দিছো। নেক্সট মই আকৌ ইনচাৰ্টত যাম। ইনচাৰ্টত গৈ পেলাই টেক্সট বক্স এটা এনেকৈ ইয়াতে ইনচাৰ্ট কৰি ল'ম আৰু ইয়াতে লিখিম যে you are cordially invited to the marriage ceremony of বা you are cordially invited to the wedding ceremony of you are cordially invited to the wedding ceremony of আৰু ইয়াতে আমি বেলেগো কিবা লিখিব পাৰো বাট ইন শৰ্ট এটো লিখিয়াই বেষ্ট হ'ব।
আমি ইয়াতে প্লিজ শাৱাৰ ইয়ৰ ব্লেছিংছ এইবোৰ লিখিব পাৰোঁ, বাট এইটো টাইমৰ ওপৰত ডিপেণ্ড কৰিব আপোনালোকৰ হাতত কিমান টাইম আছে। তাৰপিছত ইয়াৰো আমি ফণ্টটো চেঞ্জ কৰি দিলোঁ, কিবা অলপমান কাৰ্চিভ টাইপৰ, ইটালিক্স টাইপৰ এনেকুৱা এটা ফণ্ট চুজ কৰি দি দিলোঁ এইটো, আৰু চাইজটো বঢ়াই দিলোঁ। তাৰপিছত চেণ্ট্ৰেল এলাইন কৰি দিলোঁ, কাৰণ মাজত থাকিলে ভাল হয়। এতিয়া আমি ইয়াতে মই ফ্ৰণ্টতে ক্লিক কৰি পেলাই আকৌ ইনচাৰ্টত গৈ পেলাই চিম্বলত যাম। চিম্বলত গৈ পেলাই ফণ্টত গৈ নিৰ্মালা বুলি এটা ফণ্ট আছে, সেইটো চিলেক্ট কৰিম। চিলেক্ট কৰি পেলাই ইয়াতে মই এটা চিম্বল এটা বিচাৰিছোঁ, ওম বোলা চিম্বলটো, এইটো। তাৰপিছত ইনচাৰ্ট কৰিম। চ' খালি এই ওমটো চিলেক্ট কৰি পেলাই আমি অলপমান ফণ্টটো বঢ়াই দিলোঁ, আৰু ফণ্ট কালাৰ যদি আপুনি চেঞ্জ কৰিব বিচাৰে চেঞ্জ কৰিব পাৰে। মই গ্ৰীণ দিছোঁ, চেঞ্জ কৰি দিলোঁ পেৰাগ্ৰাফটো, আৰু এইটো অকণমান বোল্ড কৰি দিলোঁ। এইটো মই কিয় দিছোঁ, কাৰণ আমাৰ ৱেডিং ইনভিটেশ্যনবিলাকত এনেকুৱা থাকে ন চিম্বল, চ' এইটো দি দিছোঁ, অস্পিচিয়াছ চিম্বল হয়। চ' তাৰপিছত আমি কি কৰিম, আকৌ ইনচাৰ্টত যাম। ইনচাৰ্টত গৈ পেলাই ৱৰ্ড আৰ্ট চিলেক্ট কৰিম। ৱৰ্ড আৰ্ট যিকোনো এটা আমি চিলেক্ট কৰিলোঁ। তাৰপিছত আমি এতিয়া যাৰ বিয়াত আমি মাতিব বিচাৰিছোঁ তেওঁলোকৰ নাম আমি দি দিম, আৰু এইটো হ'ব গৈ আছে ইমেজিনেৰী নাম। মই যিকোনো নাম ইমেজিন কৰি দি আছোঁ। ইয়াতে হৰ্ষ এণ্ড সঞ্জনা দিছোঁ। এই দুইটা চিলেক্ট কৰিম। চিলেক্ট কৰি পেলাই হোমত গৈ পেলাই অলপমান ফণ্টটো চেঞ্জ কৰি দিম। এই লুচিডা হেণ্ডৰাইটিং যোনটো হয় সেইটো মই দিছোঁ। তাৰপিছত এইটোৰ পেৰাগ্ৰাফটো চেঞ্জ কৰি দিম, আৰু ইয়াতে ক্লিক কৰি পেলাই আকৌ ফৰ্মেটত যাম। ফৰ্মেটত গৈ পেলাই ইয়াতে টেক্সট এফেক্টছত যাম। তাতে গৈ পেলাই বিভেলত যাম। বিভেলত গৈ পেলাই অলপমান এইটো চিলেক্ট কৰি দিম, যোনটো ভাল দেখে। এইটো অলপ ভাল লাগিছে, চ' এইটো দিলোঁ। তাৰপিছত গৈ পেলাই ৰিফ্লেকশ্যন বা শ্বেডো যদি কিবা দিব বিচাৰোঁ সেইটো দিব পাৰোঁ। আৰু এইটো আমি ফণ্ট কালাৰো চেঞ্জ কৰিব পাৰোঁ দেই। ইয়াতে ক্লিক কৰি পেলাই ফৰ্মেটত গৈ পেলাই ৱৰ্ডছকেইটা চিলেক্ট কৰি আমি যাম টেক্সট আউটলাইনত। তাৰপিছত এনেকৈ ইয়াতে আউটলাইনৰ কালাৰটো সলাব পাৰোঁ আমি। ব্লু দিব বিচাৰিলে ব্লু দিব পাৰোঁ। এই ডাৰ্ক ব্লুটো ভাল লাগিছে, চ' মই ডাৰ্ক ব্লুটোতে ৰাখিলোঁ। তাৰপিছত অলপমান এই বক্সটো ধৰি পেলাই অলপমান মাজত আনিব ট্ৰাই কৰিম। চ' হৈছে। আৰু এই এণ্ডটো আমি অকণমান সৰু কৰি দিব পাৰোঁ, কাৰণ নামকেইটা ডাঙৰ হ'লে বেছি ষ্টেণ্ড আউট হৈ থাকিব। আৰু কালাৰটো আমি চেঞ্জ কৰি দিব পাৰোঁ এণ্ডৰ। তাৰপিছত আকৌ আমি যাম ইনচাৰ্ট টেক্সট বক্সত, আৰু ইয়াতে আমি বক্স এটা ইনচাৰ্ট কৰি ল'ম। এতিয়া আমি কি কি দিম, মই কেইটামান চিম্বল ইনচাৰ্ট কৰিছোঁ। এইকেইটা আপোনালোকেও কৰিব পাৰে ডেফিনেটলি, কিন্তু আপোনালোকে সময় কিমান আছে সেইটো আপোনালোকে চাই ল'ব। কাৰণ কিয় কৈছোঁ, এই চিম্বলকেইটা বিচাৰিবলৈ অলপমান সময় লাগি যাব পাৰে। আপোনালোকৰ হাতত আপোনালোকৰ যদি কনফিডেঞ্চটো আছে যে সময়ত আপোনালোকে কমপ্লিট কৰিব পাৰিব, তেতিয়া আপোনালোকে এইকেইটা বিচাৰি পেলাই লগাব। নহ'লে এটা দুটা লগাই পেলাই বাকীকেইটা স্কিপ কৰি দিব পাৰে। চ' মই কি কৰিছোঁ, ইনচাৰ্টত গৈ পেলাই চিম্বলত গৈছোঁ। চিম্বলত গৈ পেলাই ইয়াতে এটা আছে SEGOE UI ইম'জি বুলি। তাৰপিছত এইটো ক্লিক কৰাৰ পিছত ছাবছেটত গৈ পেলাই স্ক্ৰল কৰিব, আৰু একদম তলত যাব এক্সটেণ্ডেড কেৰেক্টাৰ্ছ প্লেন 1। তাৰপিছত ইয়াতে গৈ পেলাই অলপমান স্ক্ৰল কৰিব। এতিয়া মানে মই কি দিম, এড্ৰেছটো দিম, প্লাছ কাৰ বিয়া সেই মেছেজটো, আৰু লোকেশ্যন দিয়াৰ পিছত আপোনাক কণ্টেক্ট কৰিবলৈ ফোন নম্বৰ বা ইমেইল সেইবোৰ। চ' মই এতিয়া দিম ফাৰ্ষ্ট উইল বি লোকেশ্যন। ত' মই লোকেশ্যনৰ এটা চিম্বল বিচাৰিছোঁ যাতে ইনভিটেশ্যন কাৰ্ডখন আৰু অলপমান প্ৰেজেণ্টেবল লাগে। ত' মই ইয়াতে গৈ পেলাই চাৰ্চ কৰিছোঁ, এইটো লোকেশ্যনৰ চিম্বল ইনচাৰ্ট কৰিলোঁ। তাৰপিছত আৰু কেইটামান চাৰ্চ কৰিম, যেনেকৈ কল, ইনচাৰ্ট। তাৰপিছত মেছেজটো চিলেক্ট কৰিম, মেছেজ এইটো ইনচাৰ্ট। আৰু এটা চিলেক্ট কৰিম টাইম, যে কেইটা বজাত বিয়াখন, তাৰপিছত ক্ল'জ কৰি দিম। এতিয়া গোটেইকেইটা আহি গৈছে। এতিয়া আমি ইয়াতে ক্লিক কৰি পেলাই আমি এড্ৰেছটো লিখোঁ, টাইম ফ্ৰম 3 PM অনৱাৰ্ডছ। তাৰপিছত ডেটটোৰ কাৰণে মই আকৌ যাম, ইয়াতে চিম্বলত যাম। চিম্বলত গৈ পেলাই ইয়াতে এখন কেলেণ্ডাৰ আছে, এইখন গৈ পেলাই ইনচাৰ্ট কৰিলোঁ, ক্ল'জ কৰিলোঁ। তাৰপিছত এতিয়া অন 12th September 2025, আৰু গোটেইখিনি আমি চেণ্ট্ৰেল এলাইন কৰি দিম, দেখাত আৰু ভাল লাগিব। তাৰপিছত এতিয়া আমি ফণ্টটো চেঞ্জ কৰিব পাৰোঁ। ফণ্টটো মই দিলোঁ লুচিডা কেলিগ্ৰাফি, দেখাত ভাল লাগিছে।
আমাৰ ইনভিটেশ্যনখন বহুতখিনি হৈ গৈছে আপোনালোকৰ যদি আৰু টাইম থাকে ইউ কেন প্লে উইথ ছাম অফ দ্য শ্বেপছ ইয়াতে ইনচাৰ্ট গৈ পেলাই শ্বেপছত গৈ পেলাই মই এই শ্বেপটো চিলেক্ট কৰিছোঁ হাৰ্টৰ শ্বেপটো যিহেতু ইটছ আ মেৰেজ তাৰপিছত আমি অলপমান ইয়াতে ডিজাইন কৰি দিব পাৰোঁ আৰু কণ্ট্ৰল ডি ক্লিক কৰি পেলাই এইফালে আনি পেলাই ইয়াতে দিব পাৰোঁ আৰু কালাৰটো অলপমান চেঞ্জ কৰি দিম ফৰ্মেটত যাম গৈ পেলাই ইয়াতে শ্বেপ এফেক্টছত যাম তাৰপিছত বিভেলত গৈ পেলাই এই দুটা চিলেক্ট কৰিম বিভেলৰ যোনটো শ্বেপ এফেক্টছ হয় সেইটো অলপমান 3D এফেক্ট এটা দিয়ে চ' মই এইটো চিলেক্ট কৰি আছোঁ এতিয়া দেখাত আৰু ভাল লাগিছে চ' দিছ ইজ হাউ উই কেন প্ৰিপেয়াৰ আ ৱেডিং ইনভিটেশ্যন আৰু ইয়াতে আমাক বাৰ্থডে ইনভিটেশ্যন বা যিকোনো ইনভিটেশ্যন দিলেও আমি এনেকৈ প্ৰিপেয়াৰ কৰিব পাৰোঁ দেখাত ডেফিনেটলি অলপমান প্ৰেজেণ্টেবল হ'বই লাগিব বিকজ ইটছ আ ৱেডিং ইনভিটেশ্যন বাট মেইন থিং ইজ ইনফৰ্মেশ্যন তাতে ইনফৰ্মেশ্যনবোৰ দিছেনে নাই যে যাৰ বিয়া আছে তেওঁলোকৰ নাম কেতিয়া বিয়া আছে কোনটো জেগাত আছে আৰু আপুনি কণ্টেক্ট নাম্বাৰ বা সেইবোৰ কেনেকৈ এড কৰিছে সেইটো চাব প্লাছ এই চিম্বলছকেইটা যদি আপোনালোকে দিব পাৰে আই থিংক এইটোৱে অলপমান দেখাত বেছি ষ্টেণ্ডাৰ্ড লাগিছে চ' আপোনালোকে ট্ৰাই কৰিব এইখিনি অলপমান জল্দি কৰিবলৈ আৰু অলপমান প্ৰেক্টিছ কৰক ঘৰত এইখিনি যাতে আপোনালোকে এক্সামত ইজিলি কৰিব পাৰে যদি আহে এতিয়া যদি আমি কণ্ট্ৰল পি ক্লিক কৰোঁ এনেকৈ আমাৰ প্ৰিণ্ট আউটটো ওলাব দেখিছেনে বহুত ধুনীয়া লাগিছে আৰু এটা কথা আমি যদি শ্লাইড নাম্বাৰ ইনচাৰ্ট কৰিব লাগে ইনচাৰ্টত গৈ পেলাই ইয়াতে শ্লাইড নাম্বাৰ যোনটো আছে এইটো শ্লাইড নাম্বাৰত ক্লিক কৰিলেই হ'ল ইয়াতে গৈ পেলাই এইটো টিক মাৰ্ক মাৰি দিম তাৰপিছত এপ্লাই কৰি দিম ইয়াতে দেখিছেনে শ্লাইড নাম্বাৰ আহি যাব এইটো 1 আহি গৈছে দেখিছেনে চ' দিছ ইজ হাউ উই কেন এড শ্লাইড নাম্বাৰ যদি আমাক এড কৰিব দিয়ে মই লাষ্ট ভিডিঅ'টোত এইটো দেখুওৱা নাছিলোঁ চ' আজি দেখাই দিলোঁ দিছ ৱাজ অল ফৰ টুডেজ ভিডিঅ' আৰু নেক্সট ভিডিঅ'ত আকৌ লগ পাম টিল দেন টেক কেয়াৰ এণ্ড প্ৰিপেয়াৰ ৱেল বাই